गति के मैं भल्के कैसो अपनी तरप आतरी हक नी कर सॉरी हाँ एक्चुअली मैं देखा ना ओके लाइक एनी प्रॉब्लम ना ना ठीक है सी यू बाय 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 ऋषि बोल টাইডাল মারি যোৱা নেকি টাই কি যে কথাবোৰ কোৱা কিয় টাই মাৰিলে গৰ্জিয়াস লাগে হেই কাৰণে কৈছো কে বুলি কোট আৰু কিয় যাও হেইটো তো সাব লাগিব ন ও তুমি তো অফিচৰ কামতে যোৱা ন অফিচৰ কাম হলো তেও মোক কিয় মাতিছে একোৱে গম আৰে তুমি জি কামতে নুজুৱা লাগিলে তুমি তো অফিচৰ কামে তাতে যাবা নিজৰ প্ৰেষ্টিজ বুলিও তো কথা এটা আছে হ'ব টাইডা নামাৰিলে যদি মোৰ প্ৰেষ্টিজ নৰয় তেনহে না লাগে ৰব ৱা জিট তুমি কিন্তু বহুত চেঞ্জ হৈ গলা দে change তুমি দেখোন ড্রেসক লৈ বিৰাতে কনসিয়াস আজি কি হল এনেকুৱা কথা কৈ আছা যে according to condition and situation মানে তুমি কৰবলৈ কিয় যোৱা খেমতে ড্রেস আপ কৰিলে ড্রেসৰ ইম্পৰটেন্স থাকে দুৱাৰাছৰ কিতে লক কৰিবলৈ মই যদি টাই চাই পিন্ধি ফিট পাট হৈ যাও তেনহলে মোৰ প্ৰেষ্টিজ নাবাৰে উলটা কমাৰ চান্স আছে বুজা নাই বুজিছো গুড নাজানো বুলি কলে কেনেকৈ হ'ব মোৰ কি নিজৰ একো নাই সাৰে তো কৰি দিম বুলি কোৱা নাই জানো কৰিম বুলি কলে হ'ব নেকি প্ৰেক্টিকেলি হৈ আছে কি কি হৈ আছে মোৰ কথা চিন্তা কৰা হলে আজি মোক মাতিলে হেতেন কিন্তু কটা মোকটো মতা নাই মাতে নে নামাতে আগতে চাই ল তই কোৱা মতে যদি হয় তেতিয়া হলে ঠিকে আছে নহলে কিন্তু মই নহলে কি নিজৰ ব্যৱস্থা নিজেই কৰিব কি কৰিবি মাতে বিকিবি তহতে মোক মাজে মাজে অনুজ অক তই মোৰ লগত এনেকুৱা কিয় কৰিলি মই কি কৰিলো মই তই কিয় মোক কলপ বুজি পোৱা নাছিলি কি বুজি পোৱাৰ কথা কৈছ নুবুজাৰ ভাও নধৰিবি ৰূপা মই তোক আন ছোৱালীতকৈ বেলেগ বুলি ভাবিছিলো কিন্তু তহত তহত সব একে তহতে স্বার্থৰ কাৰে ব্যৱহাৰ কৰ তই বারে বারে স্বার্থৰ কথা কৈ থাক যে মই তোক কি স্বার্থত ব্যৱহাৰ কৰিলো অনত তেনে হলে বিয়া কৰা ভাইব পাৰি কেনে কৈ মোৰ পৰা একো ওপৰ আখা দেখি দৈ নুকা কৈলি তোৰ পৰা একো লাভ পৰা আখা নে দেখি মানে তই কি বুজাব খুজিছ ও শিট ৰিসি টেঙৰ দি কৈছ ন ৰূপা মই তোক কেনে কৈ যাব নিদিও কি মই আচলতে তোমাৰ কথা আগতে ভাবিছিলো অপৰূপক কম বুলি ভাবিছিলো কিন্তু নিজে উপজাচি কথাবিলাক ক'বলৈ ভাল নালাগে দিয়াচোন হয় তাতে তোমাৰ কলিকতাত কিবা এটা চাকৰি পোষ্টিং হোৱাৰ কথাও আছিল চাকৰিটো একচুৱেলি ফিক্সে আছিল নহ'লে আগৰ চাকৰিটো নেৰিলোহেঁতেন হয় দিয়া কেতিয়াবা এনেকুৱা হৈ যায় উপায়টো নাই আচ্ছা যি কি নহওক তুমি যিটো প্লেনৰ কথা ভাবিছা মোৰ বৰ ভাল লাগিছে তুমি যেতিয়া ইণ্টাৰেষ্টেড সিমানখিনি বিশ্বাস মই তোমাৰ ওপৰত ৰাখিব নিশ্চয় নিশ্চয় ছাৰ 100% গুড আজি তুমি ফুললি প্রিপেয়ার্ড হৈ কাইলৈ পৰা কামত জয়েন কৰা কাইলৈ পৰা থ্যাংক ইউ সো মাচ স্যার থ্যাংক ইউ ওয়েলকাম তেনেহলে মনত ৰাখিবা কামৰ প্ৰতি আগ্ৰহী মানুহক মই সদায় ইম্পৰ্টেন্স আৰু ৰেস্পেক্ট দি আহিছো সুস্থ চিন্তাৰে কাম কৰি যোৱা সাকসেস হবাই কিন্তু এটা কথা মনত ৰাখিবা বিশ্বাস যে বিশ্বাসেৰে মই আজি তোমাৰ লগত কথা পাতিলো এই বিশ্বাস সদায় ৰাখিব পাৰিলে ভাল হয় মই আপোনাৰ কথাৰে একো নকওঁ ছাৰ মই কথাতকৈ কামক বেছি ইম্পৰ্টেঞ্চ দিওঁ তোমালোকৰ কথা বাদ দিলোঁ ৰূপাও দৌৰাৰ ওচৰত বিক্ৰী হৈ গ'ল ইট ডিপেণ্ডছ অন নিডছ যদি আপোনাৰ প্ৰয়োজন আছে আনে ব্যৱহাৰ কৰা বস্তু এটা আপুনি কিনি আনিব পাৰে চ' ভাবি চাওক
আপোনাৰ প্ৰয়োজন আছে নে নাই।